সংঘটিত হৈছে। বিধায়ক সুৰেণ ফুকনৰ ঘৰ পৰা সুৰে নিলে চাইকেল। বিধায়কগৰাকীৰ পুত্ৰ সন্দীপ্ত ফুকনৰ চাইকেল নিলে সুৰে। কিছুদিন পূৰ্বে ক্ৰয় কৰিছিল চাইকেলখন। বিগত মাহত বিধায়ক মৃণাল শইকীয়াৰ চুৰি হৈছিল চাইকেল। পিছত অৱশ্যে সুৰে নিজেই পুনৰ বিধায়কগৰাকীৰ আবাসত এৰি থৈ গৈছিল চাইকেলখন। কিন্তু এইবাৰ বিধায়ক আবাসত আন এক চুৰিকাণ্ড সংঘটিত হৈছে। এইবাৰ বিধায়ক সুৰেণ ফুকনৰ ঘৰৰ পৰা নিলে চাইকেল। বিধায়কগৰাকীৰ পুত্ৰ সন্দীপ্ত ফুকনৰ চাইকেল নিলে সুৰে। কিছুদিন পূৰ্বে তেওঁ চাইকেলখন ক্ৰয় কৰিছিল। বিগত মাহত বিধায়ক মৃণাল শইকীয়াৰো চুৰি হৈছিল চাইকেল। পিছত অৱশ্যে সুৰে নিজে পুনৰ বিধায়কগৰাকীৰ আবাসত এই চাইকেলখন এৰি থৈ গৈছিল। চাইকেল চুৰি ঘটনা দ্বিতীয়টো সংঘটিত হৈছে। বলেন ভট্টাচাৰ্য আছে পোনপটীয়া সম্প্ৰচাৰত। বলেন, পুনৰ যিহেতু দেখিবলৈ পোৱা গৈছে বিধায়ক আবাসত চুৰিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। এইবাৰ বিধায়ক সুৰেণ ফুকনৰ ঘৰৰ চুৰে নিলে চাইকেল। চাওক আচলতে কি পৰ্যায়ত আচলতে কিদৰে ঘটনা সংঘটিত হৈছে এই মুহূৰ্তলৈকে কোনো উদঘাটন হোৱা নাই। কিন্তু এটা কথা ক'ব পাৰি যে বিধায়ক আৱাসৰ চৌপাশে থকা কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত যি বিধায়ক আৱাস চৌহদ, সেই চৌহদতে পুনৰবাৰ দ্বিতীয়টো চুৰিকাণ্ড, প্ৰায় এমাহৰ ভিতৰত দ্বিতীয়টো চুৰিকাণ্ড। আৰু কিছুদিন পূৰ্বে আমি দেখিবলৈ পাইছিলোঁ মৃণাল বিধায়ক তেখেতৰ গৃহত চুৰি হৈছিলে। আৰু তাৰপিছত এইবাৰ দেখিবলৈ পোৱা গৈছে যে সুৰেণ ফুকনৰ বাসগৃহত, বিধায়ক আৱাসত তেখেতৰ চুৰিকাণ্ড সংঘটিত হৈছে। যে মই এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিম যে কিছুদিন পূৰ্বে এই যিটো মই যিটো ফ্লৰত উপস্থিত আছোঁ, এয়া যি নতুনকৈ বিধায়ক আৱাস নিৰ্মাণ কৰা হৈছিলে, এই বিধায়ক আৱাসৰ স্থান। আৰু এই স্থানে কিছুদিন পূৰ্বে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে মুকলি কৰিছিলে। আৰু তাৰপিছত সেই নতুন বিধায়ক আৱাসত এই মুহূৰ্তত চুৰিকাণ্ড সংঘটিত হৈছে। আৰু সুৰেণ ফুকনৰ পুত্ৰ তেখেতৰ ব্যৱহাৰ কৰা চাইকেল এখন এই স্থানৰ পৰা লৈ গৈছে। আমি যিটো স্থানৰ পৰা এই চুৰিকাণ্ড সংঘটিত হৈছে, এই চুৰিকাণ্ড সংঘটিত হোৱা স্থানটো আমি দেখুৱাবলৈ চেষ্টা কৰিম যে আচলতে কটকটীয়া নিৰাপত্তা বেষ্টনীৰ বাহুৰ মাজত থকা এটা স্থান। আৰু সেই স্থানৰ মাজৰ পৰাই মহানগৰীত পুনৰবাৰ চুৰিকাণ্ড সংঘটিত হৈছে। আচলতে নিৰাপত্তাৰ দিশটো কি সেয়া পুনৰবাৰ স্পষ্টকৈ উমান কৰিব পাৰি, কাৰণ বিধায়কসকলৰ যিসমূহ সা সম্পত্তি সেইসমূহে এই মুহূৰ্তত সুৰক্ষিত নহয়। তেখেতৰ পুত্ৰ আছে, আমি পুত্ৰৰ সৈতে এই মুহূৰ্তত কথা চেষ্টা কৰিম কি হৈছিলে ঘটনাটো, কেতিয়া চাইকেল নিছিলে বা কি হৈছিলে আচলতে। আপোনাৰ এই ঘটনাটো আপোনাৰ 23 তাৰিখে হৈছিলে। 23 তাৰিখে আপোনাৰ ৰাতিপুৱা মই চাইকেলিং কৰিব যাওঁ। চাইকেলিং কৰি পিনি আপোনাৰ 7:30 মানত মই আহি পাইছোঁহি। CCTV ফুটেজো আছে মোৰ সেইটো। মই আহি পিনি আপোনাৰ ছেকেণ্ড ফ্ল'ৰ হয়, ইয়াত মই ছেকেণ্ড ফ্ল'ৰত আনি পিনি চাইকেলখন এই মোৰ আমাৰ ৰুমতে মাৰি পিনি দৰ্জা মাৰি থৈছিলোঁ। তাৰপৰা আকৌ গধূলি আপোনাৰ 3:30 মানত মই আহি পিনি আকৌ চাইকেলিং কৰিব ওলাম বুলি আহি পিনি মই চাইকেলখন চেক কৰিছোঁ। কিন্তু চাওঁ যে চাইকেলখন নাই ইয়াত। মই ভাবিলোঁ কোনোবাই তললৈ লৈ গৈছে বা কিবা, কিন্তু সকলো এৰিয়াত চেক কৰি পিনি পাছতকৈ গম পাইছোঁ এইখন চুৰি হৈছে। আৰু আৰু CCTV ফুটেজ বা এতিয়া আজিৰ দিনলৈকে মই একো মানে এতিয়ালৈকে পোৱা নাই, একো এভিডেন্স পোৱা নাই বা কোনে কি কৰিছে এইবিলাক একো মানে গম নাই পোৱা এতিয়ালৈকে। সেইকাৰণে মানে অথৰিটি ক'ব বিচাৰোঁ যে অলপ ষ্ট্ৰিক্ট একশ্যন ল'ব লাগে। আৰু অকল এখন চাইকেলৰ কথা নহয়, আমাৰ ছেফটি কথা হয়, ইয়াত সকলো হাই প্ৰফাইল মানুহ থাকে। নিশ্চয় বলেন, ধন্যবাদ জনাইছোঁ। আৰু আচলতে বিধায়ক আৱাসতে যদি আচলতে নিৰাপত্তা নাথাকে, খুদ বিধায়কৰ সামগ্ৰী, গতিকে সাধাৰণ জনতাৰ নিৰাপত্তাৰ ক্ষেত্ৰতো এতিয়া প্ৰশ্ন উত্থাপন হৈছে। আৰু দিছপুৰত ইয়াৰ দ্বিতীয়টো ঘটনা চাইকেল চুৰি। পূৰ্বতে যিহেতু বিধায়ক মৃণাল শইকীয়াৰ বাসগৃহৰ পৰাও এখন চুৰি কৰি নিয়া হৈছে চাইকেল। আৰু দ্বিতীয়টো ঘটনা এতিয়া সংঘটিত হৈছে, বিধায়ক সুৰেণ ফুকনৰ বাসগৃহৰ পৰা লৈ গ'ল এখন চাইকেল চুৰে। বিধায়ক আৱাসৰ এই চুৰি ঘটনা এতিয়া তীব্র চাঞ্চল্য সৃষ্টি করেছে। আর ইতিমধ্যে সমগ্র আসলে অঞ্চলটো চোৱাৰ পিছত চাইকেলখন উদ্ধার করবলে সক্ষম হওয়া নাই। গতিকে নিরাপত্তার দিকটো যে তাত সুরুঙা আছে সেই কথা পুনৰ স্পষ্ট রূপত প্রমাণিত হয়েছে।